স্বাগতম জনাইছো আপুনি চাই আছে গুড মর্নিং 18 স্টুডিওত মই গীতাশ্রী প্রথমটো খবর গোয়ালপাড়াত সংঘটিত হৈছে ভয়ংকর নাও দুর্ঘটনা মৃতকৰ হিকৃতৰ বাবে জুৱা নাও দুর্ঘটনাগ্রস্ত হৈ চাৰি গৰাকী লোকৰ মৃত্যু ঘটিছে এতিয়া সন্ধানহীন আন এগৰাকী ব্যক্তি তুলুঙা নাওখনত আছিল 26 জন যাত্রী হিমলিতুলা ৰাজহুৱা স্মহান ঘাটত নাও দুর্ঘটনাটো ঘটিছিল আৰু মৃতকৰ হিকৃতৰ পৰা যেতিয়া উভতি আহিছিল এই লোকসকল এই নাওখনৰে তেতিয়াই নাওখন দুর্ঘটনা পতিত হৈছিল নাও দুর্ঘটনাৰ মৃত চাৰি জনৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে মঞ্জিত সাহা জগত কৰ্মকাৰ সুজন মালাকাৰ তেওঁলোকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে এতিয়া নদীত সন্ধানহীন উদয় সরকার গৌরাঙ্গ মালাকার তুলুঙা নাও দুর্ঘটনাগ্রস্ত হৈ নদীত পৰি গৈছিল আটাইকেইগৰাকী যাত্রী নাও দুর্ঘটনাৰ পিছতে নিখোজ হৈ আছিল পাঁচজন নদীত নিখোজ চাৰিজনৰ মৃতদেহ উদ্ধাৰ কৰিলে স্থানীয় লোকে বৰ্তমানে নিখোজ হৈ থকা এজন লোকৰ সন্ধান এছটিআরএফ বাহিনীয়ে চলাই আছে আৰু ঘটনাস্থলীত আৰক্ষী এছটিআরএফ পলমকৈ উপস্থিত হোৱাক লৈও যথেষ্ট ক্ষুব্ধ হৈ পৰিল ৰাইজ দুঃখজনক একটা ঘটনা ঘটি গল শোচনাপাড়া এক পাঁচজনমান মানুষ নাও একটা সরু নাও লৈ আহাতে ডুব গৈ পাঁচজন মানুষ নিহত হয়ে গেছে তার মাজত তিনজন পাওয়া গেছে আর দুজন পাওয়া নাই তদন্ত করে আছে এখানে আমি জানো আর বিগত আমি না জানো মৃত হয়েছে আর দুজন এতিয়ালৈকে পাওয়া নাই তদন্ত করে আছে বিচারে আছে গোটেকিজন ইয়ারে নয়াপাড়ার মানুষ নয়াপাড়া না না এতিয়ালৈকে আহা নাই কারণ ফোন করেছিল এতিয়ালৈকে আহি পাওয়া নাই লোকাল মানুষবিলাক উদ্ধার করেছে এনে দুবারি আহা নাই পুলিশের মানুষ আহিছে আর এই মুহূর্তে আমি সংযুক্ত হয়েছো আমার দুধনৈর সাংবাদিক অরূপ নাথর সহ অরূপ এই যে নাও দুর্ঘটনা এটা পুয়ার ভাগরে পুনের এসটিআরএফর অভিযান চলিছে যেহেতু এগারী এটাও নিখোঁজ হয়ে আছে পানিত নিশ্চয়কৈ গীতাশ্রী এই মুহূর্তের ডর খবরটা হয়েছে কি যাকালি যে উদয় সরকার গৌরাঙ্গ মালাকার সন্ধানহীন হয়ে আসে তাদের গৌরাঙ্গ মালাকারর মৃতদেহ কিছু সময় পূর্বে ইয়াতে উদ্ধার করা হয়েছে এস ডি আর এফ বাহিনীয় দুখনক নাও যে অভিযান চলাইছিল রাতেপুয়ার পর আর এই অভিযানতে এগারী লোকর মৃতদেহ অর্থাৎ গৌরাঙ্গ মালাকারর মৃতদেহ কিছু সময় পূর্বে উদ্ধার করা হয়েছে কিন্তু এতিয়া উদ্ধার হওয়া নাই উদয় সরকার আর একটা কথা আমি কব বিচারিম গীতাশ্রী যাকালি যে মহিলা মৃত্যু হয়েছিল আর সেই মহিলাগী সৎকারের কারণে শ্মশানলৈ গৈছিলে আর সেই মহিলাগীর ভাতৃ হয় গৌরাঙ্গ মালাকার এগারী স্বামীও আছে স্বামীগীর নামটো এতিয়ালৈকে স্পষ্ট হওয়া নাই যদি স্বামীগীও মৃত্যুমুখত পড়া বলে গম পাইছো আমি অর্থাৎ এটা পরিয়ালে তিনজন চারিজনকৈ লোকে মৃত্যুমুখত পড়েছে আর শেহতীয়া ইয়ার যে দৃশ্য ইয়ার যে পরিবেশ সেয়া দেখা মানে গীতাশ্রী এতিয়াও দুখনকৈ এস ডি আর এফর নাওরে অভিযান চলি আছে যেহেতু উদয় সরকার নামৰ লোকজন এতিয়াও সন্ধানহীন হৈ আছে উদয় সরকারক এতিয়ালৈকে উদ্ধার কৰিব পৰা হোৱা নাই আৰু স্মশানৰ পৰা উভতি অহা টাইমতে এই যে ঘটনাটো সংঘটিত হল তাক লৈ কিন্তু যথেষ্ট হকাকুল পৰিবেশ সৃষ্টি হৈছে এখন ঘৰৰে অৰূপ এখন ঘৰৰে কেবা গৰাকীও লোক এনেকৈ নোহোৱা হৈ গৈছে হ্যাঁ নিশ্চয়কৈ গীতাশ্রী এখন ঘরের লোক কিন্তু স্বামীগীর আসলে এটা কথা স্পষ্ট হওয়া নাই ঘরের মানুষ এই ঠাইলে আহি আছে কিন্তু স্বামীগী উদয় সরকার হয় নে জগত কর্মকার হয় তাক কিন্তু স্পষ্টীকরণ দিয়া নাই কিন্তু মৃত অবস্থা থাকা এগারী স্বামী আসলে বলে আমি জানি পাইছো আর গৌরাঙ্গ যে মালাকার গৌরাঙ্গ মালাকারের যে মৃতদেহ কিছু সময় পূর্বে উদ্ধার করা হল এই গৌরাঙ্গ মালাকার হচ্ছে যেগুলি মহিলা মৃত্যুমুখত পড়েছিল সেই মহিলাগী ভাতৃ বলে জানি পাইছো গতকাল গীতাশ্রী যেগুলি ব্যক্তি কালি নাওত আসলে এইগৰাকী ব্যক্তিৰ পৰা মই কিছু কথা জানিব কাৰণে চেষ্টা কৰিম তেখেতে যিহেতু আছিলে নাওত একেলগে আছিলে আমি মানে শ্মশানত আমাৰ কামখিনি শেষ হল হওয়ার পিছত আমি আহি থাকাতে কেইজনমান লৰাক আমি কৈছো তোমালোকে সাঁতুৰিব নাজানা তোমালোকে নাহিবা তোমালোকে শিকি গুচি যোৱা ইয়াতে নাই যাম দিয়া একো নহয় কিন্তু আমি ধুনীয়াভাৱে নাওখন আহিছে মাজতে নাওখন ফট কৰি তুলি মানে পানীত ডুবি গল ডুবি যোৱাৰ লগে যিকেইটা মানে সাঁতুৰিব পৰা আছিল সেইকেইটা মানুহ মানে সাঁতুৰি পাৰ হল আৰু সেইকেইটা লৰাকেইটাকো বচাবৰ কাৰণে চেষ্টা কৰিছিলো আমি মানুহখিনি কিন্তু আমি সক্ষম কৰিব নোৱাৰিলো কিমানজন মানুহ আছিল নাও 26 জন আছিল 26 বহুত মানুহ আছিল 26 আছিল আৰু মহিলাগৰাকী স্বামী এগৰাকী মৃত্যুমুখত পৰা বুলি কৈছে নামটো জানিছে নেকি নামটো তাহাঁতৰ হাজবেণ্ডটো এই ভাইকটো আহিছে মাতি দিছো আহিছে এতিয়াতো ভাইকটো পালো এটা এখন ঘৰত কিমান জন আছে চাৰিজন মানে মহিলাগৰাকীৰ লগত লৈ নে মহিলাগৰাকীৰ লগত লৈ মহিলাগৰাকীটো মৰিলে কেঞ্চাৰ বেমাৰ আছিল তারপর ভাই বিলাকও আছিল শ্মশানত কিন্তু আহাতে সৎকাম তো করে আহাতে তাতে মানে ভাইকটো মরিল ভাগিনটো মরিল এই ভাইকটো আহিলে এইটো ভাইক নিশ্চয়কৈ সকল পরিবেশে বিরাজ করেছে দেখিলে পাইছে গীতাশ্রী আসলে বর্ণনা করব নয় এক পরিবেশ এক দৃশ্য সকল ভাগি পড়েছে আসলে সকল লোক যেহেতু ভাগি পড়েছে
যেহেতু এখন পৰিয়ালৰে আচলতে চাৰিজনকৈ লোক মৃত্যুমুখত পৰিলে, যথেষ্ট সকাহ পৰিৱেশে বিৰাজ কৰিছে। এতিয়া ঘৰৰ মানুহসকল এতিয়া ইয়ালে আহি আছে আৰু ইয়াতে আহি সকাহ পৰিৱেশত আচলতে তেখেতসকলে ডুব গৈছে। আৰু সমান্তৰালভাৱে মই দৃশ্য দেখুৱাম, এছ ডি আৰ এফৰ নাৱৰ সমান্তৰালভাৱে স্থানীয় লোকসকলেও নিজাববীয়াকে নাৱৰে যি উদয় চৰকাৰৰ মৃতদেহ সেইটো সন্ধান চলাইছে বা উদয় চৰকাৰৰ সন্ধান চলোৱা দেখিবলৈ পাইছো। তাৰ ওপৰত ইয়াতে যিসকল স্থানীয় লোক আছে, এই স্থানীয় লোকসকলে ইয়াতে আহি যথেষ্ট পৰিমাণে সকাকুল হৈ পৰা দেখিবলৈ পাইছে। মই পুনৰবাৰ কথা পাতিবৰ কাৰণে যত্ন কৰিম, আপোনাৰ ঘৰ ইয়াতে হয়? হয়, অলপ ফাকত হয়, মই গোটেইখিনি বুজিব ক'ব নোৱাৰিম। আৰু দুখ লগা ঘটনা এই দুখ লগা ঘটনা তেওঁলোকে যাওঁতে নাও দি দুইবাৰ পাৰ হৈছে, কিন্তু আহোঁতে কি কাৰণত একবাৰ পাৰ হ'ল তেওঁলোকে হৈ যায়। মানে সৰু নাও আছিলে, মানুহ সৰু নাও, তেওঁলোকে যাৰ সময়ত কিন্তু দুই নাও কৰি তেওঁলোকৰ এই বিপদখিনি নহয়। যদি এই ৰাস্তাই দি যায়, ৰাস্তা আছিল, কিন্তু তেওঁলোকে যদি চিধা ৰাস্তা কৰি নাও দি অহা যোৱা কৰি গীতাশ্ৰী, সেইটো কথা মই যোৱাকালিৰ পৰা উল্লেখ কৰি আছো। এখন টুলুঙা নাও আৰু যিখন টুলুঙা নাওত 26 জনকৈ যাত্ৰী যাতায়াত কৰিছিলে তাক লৈ কিন্তু যথেষ্ট চৰ্চা হৈছে। কাৰণ যোৱা সময়ত সেইখন নাওতে 13 জন বা 10 জনকৈ লোক গৈছিল হত্যাৰ কাৰণে, কিন্তু উভতি অহা টাইমত সকলো মানুহ এখন নাওতে উঠি দিলে আৰু তাৰ কাৰণে নাওখন টুলুঙা নাওখন যি জলাশয়ত ডুব গল। আৰু তাতেই এই গোটেই আচলতে মৰ্মান্তিক যিটো ঘটনা, এই ঘটনাসকল ঘটনাটো সংঘটিত হল। আৰু তাৰ পিছতে এতিয়াও ৰাইজে আহি ইয়াতে ভিৰ কৰিছে, এছ ডি আৰ এফ বাহিনী সমান্তৰালভাৱে স্থানীয় লোকসকলেও নিজাববীয়াকে নাৱৰে উদয় চৰকাৰৰ সন্ধান কৰা দেখিবলৈ পাইছো আমি। আৰু কিছু সময় লাগিব বুলি আমাক এছ ডি আৰ এফে জানিছে, এতিয়াও পোৱা নাই অৰূপ এগৰাকীৰ সন্ধানত এতিয়াও এছ ডি আৰ এফে অভিযান চলাই আছে। হয়তো সময় লাগিব, কিয়নো আমি যিডোখৰ স্থান এই মুহূৰ্তত দেখি আছো কেমেৰাত, ডাঙৰ কিছু অঞ্চল, তাত এছ ডি আৰ এফৰ দুখনকৈ নাও চলি আছে, তেওঁলোককো কিছু সময়ৰ হয়তো প্ৰয়োজন হ'ব। আপোনালোকৰ ঘৰৰে আছিলে আটাইকেইজন? আমাৰ ভিনদেউ আছে, নিশ্চয়কৈ গীতাশ্ৰী, উদয় চৰকাৰ এতিয়া স্পষ্ট হৈছে এইটো কথা, যিগৰাকী মহিলাক হত্যা কৰিবলৈ গৈছিলে সেই মহিলাগৰাকীৰ স্বামী হৈছে উদয় চৰকাৰ, আৰু উদয় চৰকাৰক এতিয়ালৈকে বিচাৰি পোৱা নাই, সন্ধানহীন হৈ আছে। কিছু সময় পূৰ্বে যিগৰাকী লোকৰ মৃতদেহ উদ্ধাৰ হল গৌৰাংগ মালাকাৰ, সেই গৌৰাংগ মালাকাৰ হৈছে মহিলাগৰাকীৰ ভাতৃ, অৰ্থাৎ একেখন ঘৰৰে 3 জনকৈ লোকৰ মৃত্যুমুখত পৰিছে। তাকে লৈ কিন্তু শকত ভাগি পৰিছে পৰিয়ালৰ লোক তথা স্থানীয় লোকসকলে, সকলোৱে আশা প্ৰকাশ কৰিছে সন্ধানী হৈ থকা যিগৰাকী উদয় চৰকাৰ, উদয় চৰকাৰৰ যি মৃতদেহ অতি সোনকালে উদ্ধাৰ কৰিব। কাৰণ এছ ডি আৰ এফে যৎপৰোনাস্তি চেষ্টা চলাইছে যিমান পাৰে সোনকালে মৃতদেহ যাতে উদ্ধাৰ কৰিব পাৰে। গীতাশ্ৰী, অৰূপ, আৰু তাত আমি যিখিনি অঞ্চল দেখিছো পানী আচলতে আছেই আৰু পানী ভালেখিনি আছে, তেনে পৰিপ্ৰেক্ষিত হয়তো এই অভিযানতো কিছু সময়ৰ প্ৰয়োজন হ'ব। নিশ্চয়কৈ গীতাশ্ৰী, প্ৰয়োজন হ'ব, কাৰণ যে মোৰ সতীৰ্থক সেই দৃশ্য দেখুৱাবৰ কাৰণে মই অনুৰোধ জনাইছো। এয়া আচলতে কোনো নৈ বা নদী এনেকুৱা নহয় বা ব্ৰহ্মপুত্ৰ সুতীয় নহয় গীতাশ্ৰী, এয়া হৈছে এখন সম্পূৰ্ণ পথাৰ আৰু পথাৰত পানী ভৰ্তি হৈ আছে। আৰু স্থানীয় লোকে আমাক যেতিয়া জানিবলৈ দিছিলে, সাধাৰণতে এইখন পথাৰত পানী নাও দুৰ্ঘটনা সংঘটিত হ'ব লগা পথাৰ নহয়, কিন্তু তাৰ মাজত ইটা ভাটা যিহেতু আছিলে, ইটা ভাটাৰ কাৰণে একাংশ লোকে তাত পুখুৰী খান্দিছিলে আৰু এই জলা পানী যিহেতু ভৰ্তি হৈ আছে, জলস্তৰ বৃদ্ধি পাইছে, এনে ক্ষেত্ৰত আচলতে গোটেইসমূহ পানী হৈ পৰিছে আৰু সেই যি পুখুৰীত আচলতে নাওখন পোৱা মাত্ৰকে এই দুৰ্ঘটনাটো সংঘটিত হ'ল। আৰু তাৰ কাৰণে এই যি 5 জনকৈ লোকে মৃত্যুমুখত পৰা সন্দেহ প্ৰকাশ কৰিছে, যিহেতু 4 জনৰ মৃতদেহ এতিয়ালৈকে উদ্ধাৰ হৈছে, 1 জনৰ মৃতদেহ এতিয়ালৈকে উদ্ধাৰ কৰিব পৰা হোৱা নাই। আৰু এটা স্থানতে আচলতে এছ ডি আৰ এফে বাৰম্বাৰ অভিযান চলাই আছে, হয়তো কিছু সময়ৰ ভিতৰতে সেই মৃতদেহটো উদ্ধাৰ কৰিবলৈ সক্ষম হ'ব। অতি ভয়াবহ, অতি সকাকুল পৰিৱেশে বিৰাজ কৰিছে আৰু অতি ভয়ংকৰ যিটো ঘটনা, নাও দুৰ্ঘটনা, মই বাৰম্বাৰ এটা কথা উল্লেখ কৰিম গীতাশ্ৰী, এখন টুলুঙা নাও ক'ব বিচাৰিম, যিহেতু মই ইতিমধ্যে উল্লেখ কৰিছো এইখন এখন পথাৰ আৰু পথাৰৰ সমাজতে আছে শ্মশানখন, সাধাৰণতে তাতে পানী নহয় আৰু শ্মশানলৈ যাব লগা হলে সাধাৰণতে খোজকাঢ়িয়ে যাব পাৰি, কিন্তু ব্ৰহ্মপুত্ৰ জলস্তৰ বৃদ্ধি হোৱাৰ সমান্তৰালভাৱে ধাৰাসাৰ ধাৰাবাহিক
ভাবে বরষুণ হয়ে আছে আর তার কারণে এই পথারখনতো পানি হয়েছিল কিন্তু পথারের মাঝে মাঝে কিছু পুখুরী আসে সেই পুখুরী সময় কিন্তু যথেষ্ট দ পুখুরী আর সেই পুখুরী আর পথারের মাজত আসলে চিনচাপ নাই যেহেতু পানি বেশি হয়েছিল আর সেইটো কারণে নালয় পেলা হত্যার করবলগা হয়েছিল বা শ্মশানালয় যাবলগা হয়েছিল আর তেতিয়াই উভতি অওয়া টাইমতে এই দুর্ভাগ্যজনক ঘটনাটা সংঘটিত হল যত পাঁচজনক লোকে অকাল মৃত্যু খাপতিবলগা হয়েছে এখন এটা পরিয়ালরে তিনিজনক লোক মৃত মহিলাগৰাকীৰ ভাতৃকে ধৰি স্বামীও মৃত্যুৰ মুখত পৰিছে গতিকে গোটেই অঞ্চলতে সকল চাহ পৰিছে সকাকুল পৰিৱেশে বিৰাজ কৰিছে সকলোৱে আশা প্ৰকাশ কৰিছে যাতে সোনকালে এই যি সন্ধানহীন হৈ থকা উদয় চৰকাৰৰ মৃতদেহটো যাতে সোনকালে উদ্ধাৰ কৰিব পাৰে তাক লৈ সকলোৱে অধীৰ আগ্ৰহেৰে ৰৈ আছে স্থানীয় লোকসকল আহি সকলোৱে ইয়াতে ভিৰ কৰিছে সকলোৱে আচলতে মানি লব পৰা নাই আচলতে কি হল কি হৈ গল হঠাতে এনেকুৱা ধৰণৰ ঘটনা এটা যোৱাকালি বিয়লিৰ ভাগত কোনেও কল্পনাই কৰিব পৰা নাছিলে এনেকুৱা এটা ঘটনা সংঘটিত হব পাৰি যিটো ঘটনা সংঘটিত হল আৰু যত নেকি পাঁচজনকৈ লোকে এশ এটা ফেমিলিৰে তিনিজন আৰু এখন এখন গাঁৱৰে লগ হৈ মুঠতে পাঁচজনকৈ লোকে মৃত্যু মুখত পৰা ঘটনাটো কিন্তু সহজভাৱে কোনেও লব পৰা নাই যদি সম্ভৱ হয় স্থানীয় লোকসকল আছে সকলোৰে পৰা মই কিছু কিছু কথা হলেও মই পাতিব বিচাৰিম যথেষ্ট দুখ লগা ঘটনা হল আচলতে কথাখিনি জনালে একেটা পৰিয়ালৰে তিনিগৰাকী লোকৰ মৃত্যু আৰু গাঁওখনৰ দুগৰাকী লোকৰ মৃত্যুক লৈ এই ধৰণে আচলতে গোটেই অঞ্চলটোতে শোকৰ ছা বানপানী লাহে।